Hi, hello everyone. মই sima মোৰ YouTube চেনেল তনিশ মমলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো। মই আজি আপোনালোকৰ ওচৰলৈ একেবাৰে সহজ ৰেচিপি এটা লৈ আহিছো। এই ৰেচিপিটো আপোনালোকে গধূলি সময়ত নহলে আপোনালোকে ৰাতিপুৱাৰ টাইমতো চাহৰ লগত বনাই খাব পাৰে আৰু ইয়াক বনাবলৈ বেছি সামগ্ৰীৰ দৰকাৰ নহয়। আহকচোন মই কি বনাই সেইটো আপোনালোকক এতিয়া মই বস্তুটো বনাবলৈ কি লাগে সেইখিনি আপোনালোকক দেখুৱাই দিও। মই আজি বনাম পেনকেক বনাবলৈ আমাক লাগিব 1 কাপ ময়দা, এটা কণী আৰু এইখিনি চেনি মই মিক্সিত গুড়ি কৰি লৈছো। এয়া 1 চামুচ লৈছো নেমুৰ ৰস, এই সৰু চামুচ এখনেৰে 1 চামুচ বেকিং পাউডাৰ আৰু সৰু চামুচখনেৰে একেবাৰে এচিকুট লৈছো নিমখ আৰু 1 চামুচ ঘি আৰু আমাক লাগিব গাখীৰ। এয়া এতিয়া এটা মই ডাঙৰ বাটি লৈ লৈছো। ইয়াতে প্ৰথমে মই কণীটো ভাঙি লম। কণীটো ভাঙি লৈ ইয়াত মই 1 চামুচ এয়া 2 চামুচ চেনি ব্যৱহাৰ কৰিছো। আপোনালোকে চেনিটো বেছিও দিব পাৰে, মই কমকৈ ব্যৱহাৰ কৰিছো। এয়া ময়দাখিনিও মই ইয়াত ঢালি দিছো। এতিয়া এইখিনি ধুনীয়াকৈ একদম মই মিহলি কৰি ল'ম। ইয়াত মই এতিয়া অলপকৈ গাখীৰ দি যাম। গাখীৰখিনি আপোনালোকে একেবাৰে দি নিদিব। ইয়াতে মই আকৌ গাখীৰ দি দিম। গাখীৰখিনি অলপকৈ দি এইখিনি ধুনীয়াকৈ এনেকৈ মিহলি কৰি গৈ থাকিব। ইয়াতে মই লৈ লোৱা নেমুৰ ৰসখিনিও দি দিলোঁ। এয়া ঘি চামুচ লৈ লোৱা গোটেই সামগ্ৰীখিনি মই ইয়াত মিক্স কৰি দিলোঁ। দি এইখিনি একেবাৰে ধুনীয়াকৈ মিহলি কৰি থাকিব। আমি যেনেকৈ কেকৰ বাটাৰখিনি বনাম মিশ্ৰণখিনি সেনেকৈ ধুনীয়াকৈ মিশ্ৰণখিনি বনাই ল'ব লাগিব। এয়া মোৰ মিশ্ৰণখিনি ধুনীয়াকৈ এতিয়া মিহলি হৈ গ'ল। দেখিছেনে এনেকৈ ওপৰৰ পৰা পেলাই দিলে এডাল ৰিবন এটাৰ নিচিনা হৈছে। এনেকুৱা হ'ব লাগিব মিশ্ৰণখিনি। এতিয়া মই গেছত পেনখন পাতি দিলোঁ। এতিয়া অলৰেডি মোৰ ফ্ৰাই পেনখন গৰম হৈয়ে আহিল। গেছৰ জুইটো একেবাৰে মই কমত ৰাখিছোঁ। ৰাখি এখন হেতাৰে অলপকৈ ইয়াতে কোনো তেল ব্যৱহাৰ কৰা নাই। এনেকৈ ধুনীয়াকৈ মিশ্ৰণখিনি এনেকৈ এখন দি দিলোঁ। দি 5 মিনিট সময়ৰ কাৰণে ঢাকনিখন লগাই দিম। এতিয়া মোৰ 5 মিনিট সময় হৈ গ'ল। 5 মিনিট মই ঢাকনিখন গুচাই দেখিছেনে ওপৰখিনি ধুনীয়া এটা ফুটা হৈ আহিছে। এতিয়া মোৰ এইটো চাইড হৈ গৈছে। এইখন মই এতিয়া ধুনীয়াকৈ ওলটাই দিম। ওলটাই দি এইটো চাইডো মই ধুনীয়াকৈ সিজিবলৈ দি দিম। এতিয়া মোৰ এইখন ধুনীয়াকৈ হৈ গ'ল। মই এতিয়া এইখন নমাই মই বাকীখিনিও বনাই লওঁ। লৈ আপোনালোকক দেখুৱাই আছোঁ। এয়া আজি মোৰ পেনকেক ৰেডি হৈ গ'ল। এইখিনি মই ধুনীয়াকৈ মৌ জলেৰে সৈতে পৰিৱেশন কৰিলোঁ। যদি আপোনালোকে আজি এই সৰু ৰেচিপিটো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো এটা লাইক কমেণ্ট আৰু নতুনকৈ যোনে মোৰ ভিডিঅ'বিলাক চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ এই ভিডিঅ'টো এইখিনি। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক পুনৰ এবাৰ লগ পাম। আজিলৈ বাই।